যে USTMত পাস কৰা লৰা ছোৱালীয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব পাৰে। USTMে আমাক যিটো চেলেঞ্জ দিছে সেইটো মনত ৰাখক যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে যে USTMত পাস কৰা লৰা ছোৱালীয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে। তাৰ ষ্টেটৰ চাৰ্টিফিকেট গতিকে আমাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ল'ৰাবিলাকে তাৰ কাৰণে চাফাৰ কৰি আছে। সেইকাৰণে তাকো মই লিগেল ডিপাৰ্টমেণ্টক এক্সাম ল'ব দিছোঁ যে USTMত পাছ কৰা ল'ৰা ছোৱালীয়ে অসমত যদি চাকৰি বিচাৰে, অসমত মেডিকেল বিচাৰে, ইয়াত আৰু এটা পৰীক্ষা দিব লাগিব। তাৰ গোটেই মানে অকল USTM বুলি নহয়, পশ্চিমবংগ, কৰ্ণাটক, মহাৰাষ্ট্ৰ সব বাহিৰা ইউনিভাৰ্চিটি, কিন্তু USTMৰ ওপৰত মোৰ খংটো অলপ বেছি, কাৰণ তেওঁলোকে পানী পেলাই আছে আমালৈকে। এখন মেডিকেল কলেজ বনাই আছে, এটাও পেচেণ্ট নাই, তাত এখন মেডিকেল কলেজ খুলিব। পেচেণ্ট থকা বুলি নেশ্যনেল মেডিকেল কাউন্সিলৰ যোনদিন ইনস্পেকশ্যন আহিছে সিদিনাখন জোৰ কৰি পেচেণ্ট ভৰাই লৈছে, এতিয়া পেচেণ্ট নাই। আৰু তাতে মেডিকেল কলেজখন খোলাৰ দিনাখনে গুৱাহাটী মেডিকেল কলেজখন ধ্বংসৰ কামত লাগি যাব। নহয় সকলো ক্ষেত্ৰতে বি এ এম এ অসমীয়া ল'ৰা পঢ়িব নালাগে নহয়, তাতে আমাৰ ইয়াতো পৰ্যাপ্ত ছিট আছে, তাতে কিয় পঢ়িব লাগে? তাতে পইচা দি পঢ়িব, ইয়াত বিনা পইচাত পঢ়িব, লাগিলে গুৱাহাটী ইউনিভাৰ্চিটিত মই ছিট অলপ বঢ়াই দিম। গতিকে মানে USTMে আমাক যিটো চেলেঞ্জ দিছে সেইটো মনত ৰাখক যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে।